দাদা কি লাগিছিলে বা বিস্কুটৰ পেকেট আৰু এই চিপছ পেকেট দিবচোন ৰ'বা দিছোঁ আৰু চিপছ মোক ন হয় এয়া লোৱা তোমাৰ বিস্কুট আৰু চিপছ দাদা পলিথিনটাও দিয়ক ৰ'বা এয়া লোৱা এনে দৃশ্যপট আমি প্ৰতিদিনে বহুত দেখা পাওঁ এই যে চিপছৰ পেকেটটো খাই ৰাস্তাৰ কাষতে পেলাই দিওঁ ৰাতিৰ আন্ধাৰত কোনেও নেদেখাকৈ ঘৰৰ আৱৰ্জনাবিলাক নিজে ৰাস্তাৰ কাষত দম কৰোঁ ইয়াৰ পৰা কিমান প্ৰদূষণ হৈছে আপুনি ভাবেনে দোকানলৈ গ'লে আমাক প্লাষ্টিক বা পলিথিনৰ মোনাটো লাগে এই প্লাষ্টিক পলিথিনৰ মোনাৰ পৰা হোৱা আৱৰ্জনাবিলাক চাৰিওপাশে বিয়পি পৰিছে যোৱা দশকটোত আমি যিমানবিলাক প্লাষ্টিক পলিথিনৰ ব্যৱহাৰ কৰিলোঁ যোৱা শতিকাটো ইমানখিনি প্লাষ্টিক পলিথিনৰ উৎপাদন হোৱা নাছিল প্লাষ্টিক পলিথিনৰ যি প্ৰদূষণৰ ভয়াৱহতা ইয়াৰ ওপৰত কিন্তু আমি ভাবিবৰ হ'ল আটাইতকৈ ডাঙৰ কথাটো হ'ল এই প্লাষ্টিক পলিথিনৰ আৱৰ্জনাবিলাকে আমাৰ চাৰিওপাশৰ মাটি পানী বায়ুকে প্ৰদূষণ কৰা নাই আমি পেলাই দিয়া এই আৱৰ্জনাবিলাক আমাৰ কিছু জীৱ জন্তুৱে যেতিয়া ভক্ষণ কৰে সেই জীৱ জন্তুবিলাকৰো ডাঙৰ ডাঙৰ বেমাৰ হয় বা কেতিয়াবা হঠাতে সেই ভক্ষণ কৰাৰ পিছত মৃত্যু হোৱা দেখা যায় আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জনা এই প্লাষ্টিক পলিথিনৰ অপকাৰিতাৰ বিষয়ে আচলতে ক'বলৈ অহা নাই আটাইতকৈ ডাঙৰ ভয়াৱহতাটো হ'ল আজিকালি আমাৰ একাংশই এই প্লাষ্টিক পলিথিন পুৰি চৌকা জ্বলায় কেৰাচিন তেল আজিকালি পাবলৈ নাই এই কেৰাচিন তেলৰ অভাৱ দূৰ কৰিবলৈ যিসকলে এই প্লাষ্টিক পলিথিন পুৰি চৌকা জ্বলাই আছে আপোনালোকে অলপ সাৱধান হওক কাৰণ এই প্লাষ্টিক পলিথিন বা এনে আৱৰ্জনাবিলাক পুৰিলে ওলোৱা যি গেছ এয়া এক বিষাক্ত গেছ যি আমাৰ হাওঁফাওঁজনিত ডাঙৰ ডাঙৰ বেমাৰ সৃষ্টি কৰিব পাৰে কৰ্কটৰ দৰে ভয়াৱহ ৰোগ সৃষ্টি কৰিব পাৰে আমি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মাত্ৰ সচেতন কৰিবলৈ আহিছোঁ পাৰিলে ছিংগল ইউজ প্লাষ্টিকৰ ব্যৱহাৰ কম কৰক আৰু চৌকা জ্বলাওঁতে ব্যৱহাৰ কৰি অহা এই প্লাষ্টিক পলিথিন পুৰা অভ্যাসটোৰ পৰা আঁতৰি আহক ধন্যবাদ Earth is suffocating under our plastic mistakes. What we throw away never leaves. Its poisons rivers, kills silent leaves, and when burned, turns the air into slow death. Plastic smokes enter our lungs, our blood, and the future of our children. The planet doesn't cry out in words, but in poisoned skies and dying oceans. The fire that burns plastic is not destroying waste. It is burning Earth's last breath.